দিয়া মোবাইলটো আৰু সকলোকে পুনৰবাৰ মই মৰমব এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ বহুত বেছি ভালে আছে, সুখী হৈ আছে আৰু সুস্থ হৈ আছে বুলি। তো গাইজ, এফালে আমাৰ হ'ব, তুমি জোতা পিন্ধাহি। এই জোতাযোৰ মানে এওঁ নতুনকৈ লৈছে আৰু এওঁৰ ভৰিখন ডাঙৰ ন, চাইনাৰ ভৰিখন মানে বহুত সৰু, মোৰ ভৰিখনতকৈও সৰু তাইৰ। তো তাই যে পিন্ধিছে, তাই ভৰিখনত পিন্ধোতে মানে জোতাযোৰ যেন বহুত ডাঙৰ এনেকুৱা টাইপৰ লাগিছে। চ' তাই মানে হাঁহি আছে, খোজকা যোন খোজকা খোজকা ফাইনেলি ওলাই আহিলোঁ আৰু যোৱা কালি ৰাতি এওঁ পালেহি, যিহেতুকে কাইলৈ বিয়া, মানে 5 তাৰিখ, কাইলৈ 5 তাৰিখ, আজি 4 তাৰিখ। তো আজি ৰাতি, যোৱা ৰাতি আৰু তাৰপিছত এতিয়া গৈ আছোঁ আমাৰ পেহীহঁতৰ ঘৰলৈ ভাতৰ দাৱাত খাবলৈ। আৰু সদায় দেৰি এওঁ কাৰণেই নহয় হৈ গৈছে, গাড়ী চাড়ী মচুতে অলপ সময় লগাই দিছে আৰু আমিও সমানে সমানে দেৰি কৰিছোঁ। তো গাইজ ব'লক লৈ যাওঁ আপোনালোকক আমাৰ লগত একেলগে পেহীহঁতৰ ঘৰলৈ। চাই থাকিব, গ'লে তুমি কেতিয়া ভাত খালা? তো ভিডিঅ' কল কৰ, ধৰা না এফালে দিছে ৰাস্তাতে লগ পালো যে দুজন হাতী বাপু, সেইকাৰণে মায়ে ফটো উঠিবলৈ কৈছে, নামি পেলাই দেখাও ৰ'ব, কৈছে যে মাউতজনক তুমি নামিলেহে বোলে কৰিব। আমা ময়ো আহিম তোমাৰ লগত, অৰা আহাচোন, অৰা অৰা আহাচোন, অৰা অৰা আহা না, আমি দুটা উঠাই কবি প্লিজ আহা না। ভয় খাইছা নে? ভয় খাইছা নাই, ভয় নালাগে, কিন্তু মানে কি একদম যে চুই দিছো মানে কিবা এটা বেলেগ, মানে একদম ভয় লাগি গৈছে জানেনে, মানে ভয় লাগি গৈছে। আমাৰ এওঁ অকণমান ভয় খাইছে আজি, আমাৰ মায়েতো একেবাৰে মানে বাৰে বাৰে উঠিবলৈ গৈয়ে আছে একদম, আমাৰ ৰিমে বেয়া ভয় খাইছে হয়, মোৰ পেট চেট এতিয়াও লৰি আছে, পেট চেট লৰি আছে বোলে তাই। A few moments later. আহিয়ে ভাতৰ পাতত, আহিয়ে একদম ভাতৰ পাতত বহিছো ৰাইজ, আমাৰ ৰাইজ সকল গোটেই সকল, এখন ভালে নহয় ন? এফালে একদম ঢেৰ কিবা কিবি আছে, মুৰ্গী কণী, এইফালে মাছৰ পিটিকা। A few moments later. ৰিম বেগটো ল'বি খালি, ইফালে ৰাম দিম খালি।
বান্ডিল দিব আপনার 1500 টাকা, এক বান্ডিল হল কেনেকে বনাই বা কৈ দিয়ক A few moments later. বজাৰ কৰি আহি মামাহঁতৰ ঘৰত সোমালোঁ আৰু মামাহঁতৰ ঘৰত সোমাওঁতে আমাৰ ৰিম আৰু মোৰ থ্ৰেডিং কৰা হোৱা নাছিলে। ৰিমে একচুৱেলি জীৱনত প্ৰথমবাৰ থ্ৰেডিং কৰিছে, তো তাই ইমান বেছি কষ্ট পাইছে। তাই মানে চেলৰিকেইডাল বহুত মোটাও আছিলে। ৰিম আৰু মই থ্ৰেডিং কৰি ল'লোঁ, তাৰপিছত যাম পেহীহঁতৰ ঘৰলৈ। A few moments later. তো গাইজ ৰাতি আকৌ পেহীয়ে ভাত বনাই দিলে, তাৰপিছত ভাত পানী খাই মেলি এতিয়া ঘৰলৈ যাবলৈ আহিছিলোঁ। কিন্তু ঘৰলৈ যোৱাৰ বাটতে দেখা পালোঁ হলটো, বিবাহ ভৱনটো, যোনটো মানে কালিলৈ কাৰণে বিবাহ ভৱনটো লৈছে। তো ইমান ধুনীয়া ডেকৰেশ্যন চলি আছে, তো ভাবিছোঁ এপাক সোমাই যাওঁ। তো আপোনালোককো অকণমান দেখাই দিওঁ বলক। ঘৰলৈ উভতাৰ টাইমটো আছিলে 10:30 মানে হ'ব ৰাতি। আমি যেতিয়া ঘৰলৈ উভতি গৈ আছিলোঁ তেতিয়া সেয়া মানে সোমালোঁ যেতিয়া, তেতিয়া ডেকৰেশ্যনৰ ল'ৰাবিলাকে ডেকৰেট কৰি আছিলে হলটো, বেলেগ কোনো নাছিলে। ইমান ৰাতিখন মানে সেয়াই, কালি যিহেতুকে বিয়া, তো বেছি আগতীয়াকৈ একো কাম কৰা নাই, একদম টাইমত কৰিছে যাতে কামবিলাকো ভালে থাকে। তেতিয়াহে আৰু আমাৰ ৰিমে আহিয়ে ফটোত লাগি গ'ল। আজি হৈছে 5 তাৰিখ আৰু এতিয়া আমি গোটেইকেইজনীয়ে একদম ৰাতিপুৱা উঠিয়ে খালি মুখখন ধুইছোঁ আৰু গাটো ধুইছোঁ আৰু যেনে তেনে কাপোৰযোৰ পিন্ধি গৈ আছোঁ ওলাবলৈ। ক'ত ওলাম দেখাম বোলক। তো গাইজ আহি পোৱাৰ পিছতেই ৰিমৰ আই মেকআপ চলি আছে এতিয়া, আৰু লাহে লাহে দেখাম বাৰু তাই কিমান ধুনীয়া মেকআপ কৰে। আৰু আৰম্ভণিতে আৰু এটা কথা কৈ দিওঁ, আমাৰ নগাঁৱৰে ছোৱালী মাৰজানা খান, তাই মানে আপোনালোকে দেখিলে গম পাব যে কেনেকুৱা মেকআপ কৰিছে। কিন্তু আপোনালোকক যদি মানে কেতিয়াবালৈ প্ৰয়োজন হয় তাইক কণ্টেক্ট কৰিব পাৰিব, আমাৰ নগাঁৱৰ আমলাপতিৰে হয় আৰু বিৰাট ধুনীয়া মেকআপ কৰিছে তাই। তো গাইজ এয়া হৈছে আৰম্ভণি বিয়াৰ দিনাখনৰ, মানে বিবাহ ভৱনত আহি। আৰু আমাৰ বহুত দেৰি হ'ল মেকআপ আৰ্টিষ্টৰ তাতে, একচুৱেলি তাইৰ কোনো ভুল নাই, কিন্তু আমি 6 জনী ছোৱালী এজনী মেকআপ আৰ্টিষ্টৰ তাত ওলাইছোঁ যাৰ কাৰণে বহুত দেৰি হৈ গ'ল। তো বিবাহ ভৱন আহি পাওঁতে আমি 2টামান বাজিছে, যাৰ কাৰণে মই কোনো ধৰণৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ। এইখিনি একচুৱেলি মই মোবাইলটো ভণ্টিক দি থৈছিলোঁ, তো ভণ্টিয়ে মানে কৰি আছিলে। তো এইখিনি বিয়া ঘৰলৈ আহি অলপ ফা ফূৰ্তি কৰিলোঁ, চবেই খালোঁ মেলিলোঁ, কিন্তু মই বিয়াখনত এনজয় কৰিলোঁ, বাদ বাকী ভিডিঅ' কৰিব নোৱাৰিলোঁ। আপোনালোকে আজমিনবাৰ ব্লগত চাইছেই নিশ্চয়, বাকী মোৰ তাত থকাখিনি মই দেখাই দিছোঁ। মেকআপৰ এক্সট্ৰা ফটো নাই, কিন্তু মোৰ এনেকৈ চব জইণ্ট ফটোৱে আছে, তাৰ মাজতে এয়া মই। আৰু কইনাৰ মেকআপ বেলেগ মেকআপ আৰ্টিষ্টে কৰিছে, কিন্তু আমি বাকী আমাৰ গোটেইকেইজনীকে মাৰজানা খান মেকআপ আৰ্টিষ্টে মেকআপ কৰিছে, মাৰজানাই। তো গাইজ মেকআপ সঁচাকৈ বহুত ভাল হৈছে, বহুত ধুনীয়া মেকআপ কৰিছে তাই।
বাদ বাকী আপোনালোকে দেখিছে ফটোবিলাক কিমান ধুনীয়া হৈছে, নিকিতাই ফটোগ্ৰাফি কৰিছে। বাৰু ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।